Hello student. Aajhe ami eta notun video loi aisu jetu ta ki korim haloarene or preparation. Agor class bila kor ami ki korisilu haloarene or preparation korisilu. Aro tate different method asil, bhinna poddhati asil jot ami haloarene prepare korisilu. Etia aajhe ase preparation of haloarene or prostuti. Etia haloarene or prostuti boli bole ami ki korim je haloarene or prostuti আগৰ যিবিলাক সাবষ্টিটিউচন আছিল সেইবিলাক আমি কৰিব নোৱাৰি ইয়াতে এটা আমি বেলেগ মেথড এপ্লাই কৰিব লাগে সেইটো হৈছে ফাৰ্ষ্ট যিটো মেথড আছে সেইটো হৈছে ইলেক্ট্ৰোফিলিয় প্ৰতিস্থাপন বিক্ৰিয়া মই অসমীয়াটো লিখিছোঁ ইংলিছতো লিখিছোঁ ইলেক্ট্ৰোফিলিয় প্ৰতিস্থাপন আইরন ঘটক দিব পারি আইরন কেটালি দিব পারি বা অনার্দ্র একটি সিয়াল থ্রি অনার্দ্র একটি সিয়াল থ্রি দিব পারি আর দিলে ইলেকট্রোফিলিক সাবস্টিটিউশন মেথডের দ্বারা আমি কি পাম এটা ডাইলগ এরিন এটা পাম সো এইটো হৈছে এটা অটো সাবস্টিটিউটেড ডাইলগ এরিন আৰু এইটো হৈছে প্যারা সাবস্টিটিউটেড ডাইলগ এরিন আর জেনারেলি এই কম্পাউন্ড আমি বেশি কে কাম করি কে এইটো হলো মেজর বা মুখ্য আর এইটো হলো এই ক্লোরিনটো কেনেকৈ সাবষ্টিটিউট হৈছে ক্লোরিনটো প্ৰথমতে ভাঙিছে ভাঙি পেলাই এটা চিআই পজিটিভ বা ক্লোরিন ইলেক্ট্রোফাইল প্রিপেয়ার হৈছে যিটো ইয়াতে বেঞ্জিন দিগত সাবষ্টিটিউট হৈছে এজ এ ৰিজাল্ট আমি এটা প্ৰডাক্ট পাইছো তো এইটো এটা মেথড নেক্সট এটা আমাৰ ভাল মেথড আছে এইটো হৈছে সেনমেয়াৰ রিয়েকশন সেনমেয়াৰ রিয়েকশন আৰু সেনমেয়াৰ রিয়েকশনটো কি হয় জেনারেলি আমি এনিমিনো তোমাকে জানা থাকে এনিমিন বুলি বলে কি বুঝো যে এনিমিন হচ্ছে এমিনো বেনজিন আর এমিনো বেনজিন আমি কনভার্ট করব পারো ডাইক্লোরো বেন সরি ক্লোরো বেনজিন আর ওকে এটা হচ্ছে সানমায়া সোডিয়াম নাইট্রাইট আর HCl ফর এক্সাম্পল এনজিন লোলো
NaNO2 plus HCl. Are you adding your number 270? 3 to 270. 8 can be temperature at the level. Tarmani is a little mixer. A mixer of icing, isolate one of icing condition of one of our like. But again, it all way over the day mixer to logorami, you know, any in you, Amanda. My double is logo is support. My double is logo is support. Amikiba. Diazonium salt. Diazonium salt and diazonium salt. I mean, you can convert it. Cubic chloride by cubic bromide chloride X is a chlorine and bromine. Chlorine is a chlorine and cabal bromine. And I look up for you. There are people who have a nitrogen gas. Chlorobenzene pump plus N2 gas is a volatile. So, what do you do? Aniline, aminobenzene, that will do chlorobenzene will come on back to you. But if you reaction of batches and may have reaction to important one into example of the man. It is Ami, do you don't know? Hello, you know, we part of the body. Next, Ami, different compound or before coding, meaning means different reaction or before coding are hello, alkanoid. So next, I mean physical properties for your life. And physical properties, will you believe me? Photic thermo. It is here. Then I can alkene say, yellow alkene will have a monkey, right? Maximum, they will have a lower member of the cell. They will have another big bond in the high villa, generally gas or to the game. You are not a boiling point. Hindu, they will have a yellow alkene say, they will have some. Crystalline, I mean, it's solid over, but it will be melting point. Wow. It is generally a big body, the boiling point. Other than the boiling point, boiling point is the amid a particular temperature, your day, this one factor by this one carapa will have boiling point and melting point of probability of pouring. The first carapa is number one, K2 is a anomic form. Molecular mass. Here, anomic form is physical order. So, RI, generally, iodide, molar mass, basically, here, we do halide as a hetero molar mass, basically. So, here, we have to boiling point to our table, basically, here, say, our methyl iodide as a boiling point, basically, methyl bromide or solana, next methyl chloride, next methyl chloride. Yes, sir. Next number two. It is here. I'm going to go over it. It is 1 degree, 2 degree, 3 degree. Alkan level to give up. And if you are boiling point to be able to depend on you, you are Mother, Puru, Mother, Puru, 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 Puru,
area of contact. Contact surface. Next, the area of contact to BC, because you also know the van der Waal ball to van der Waal force of interaction to hobo, BC halke bariyo, into yate bari ho, okay? Amar yate boiling point to highest. Next secondary area of comma, and say area of comma. We get the degree is minus three, you get the area of contact comma, so we get boiling point of comma. It's here. This is one of the aromatic compound of the donating form, boiling as well as melting heat type of power. That means the here to the force of interaction with wood is high for both. Aromatic to the halon is a reaction of haloalkanes. এটা বিক্রিয়া বলে বলে রিঅ্যাকশন বলে বলে আমি জানো যে হেলো এলকেনে কি ওভারলোড রিঅ্যাকশন করে আর
জেনারেলি যেগুলো হ্যালোহালকেনৰ ৰিয়েকচন আছে সেই ৰিয়েকচনবিলাক আমাৰ কি হয় নিউক্লিওফিলিক সাবষ্টিটিউচন হয় দেট মিনস ইয়াতে যেগুলো হ্যালোহালকেনৰ ক্লৰিন ব্ৰমিন এইবিলাক আছে সিহঁতক কি কৰিব প্ৰতিস্থাপিত কৰিব কিছুমান ষ্ট্ৰংগাৰ নিউক্লিওফাইল বা শক্তিশালী নিউক্লিওফাইল সদায় প্ৰতিস্থাপন বিজ্ঞানৰ সাবষ্টিটিউচন বুলিলে কি বুজিবা যে এটা আমাৰ ৰিয়েক্টেণ্টত এডাল পলাৰ বন্ধ থাকিব লাগিব আৰু পলাৰ বন্ধডালো কি হ'ব যদিহে এটা নিউক্লিওফাইল আহে সেই পলাৰ বন্ধ বা ধ্ৰুৱীয় বান্ধডাল ভাঙি যাব আৰু এডাল নতুন বান্ধনি সৃষ্টি হ'ব ডেট মিনছ কি ইয়াক ছাবষ্টিটিউট কৰিলে যে এটা দুৰ্বল নিউক্লিওফাইলক সবল নিউক্লিওফাইলক ফাইলে ছাবষ্টিটিউট কৰি পৰিব পাৰে গতিকে সেই ৰিয়েকচনৰ হেলোহালকেনৰ প্ৰথম যিটো টাইপ হ'ব সেইটো হৈছে নিউক্লিওফিলিক নিউক্লিওফিলিয়া চাই লওঁ আমি নিউক্লিওফিলিয়া প্ৰতিস্থাপন আকৌ ইয়াক দুটা ক্লাছত ক্লাছিফাই কৰা হৈছে এটা হৈছে কি এছ এন টু নিউক্লিওফিলিক ছাবষ্টিটিউচন বাই মলিকুলাৰ বি আণৱিক নিউক্লিওফিলিয়া প্ৰতিস্থাপন বিক্ৰিয়া আৰু এটা হৈছে এছ এন ওৱান দুইটাৰে প্ৰকৃতি বেলেগ বেলেগ আৰু যিটো প্ৰডাক্ট পাম তাৰ বন্ধৰ অৰিয়েণ্টেশ্যনো বেলেগ বেলেগ হ'ব গতিকে এইবিলাক হৈছে এছ এন ওৱান আৰু এছ এন টু এতিয়া এইবিলাক যিবিলাক বিক্ৰিয়া আছে প্ৰতিস্থাপন বিক্ৰিয়া আছে নিউক্লিওফিলিয়া সিহঁতৰ গতি বেগ বা ৰেট টু দুটা পদাৰ্থৰ ওপৰত নিৰ্ভৰ কৰে সেইটো হৈছে ছাবষ্ট্ৰেট বা বিক্ৰিয় আৰু লগতে নিউক্লিওফাইল ছাবষ্ট্ৰেট আৰু নিউক্লিওফাইল আৰু যিটো এছ এন ওৱান আছে তাৰে ৰেটটো কিন্তু কেৱল মাত্ৰ যিটো বিক্ৰিয়াও আছে ছাবষ্ট্ৰেট আছে ছাবষ্ট্ৰেট মানে হৈছে বিক্ৰিয় তাৰ ওপৰত নিৰ্ভৰ কৰিব তাৰমানে যদিহে এলকাইন হেলাইডটো আমাৰ থ্ৰী ডিগ্ৰী হয় মনত ৰাখিবা যে থ্ৰী ডিগ্ৰী হ'লে কিন্তু এছ এন ওৱান প্ৰক্ৰিয়াৰে আমাৰ প্ৰতিস্থাপন বিক্ৰিয়াটো সংঘটিত হ'ব পাৰি পাৰিব এছ এন টু প্ৰক্ৰিয়াৰ দ্বাৰা নোৱাৰি কাৰণ ইয়াতে ছাবষ্ট্ৰেটটোৰ ওপৰত নিৰ্ভৰ কৰিব ইয়াতে কিন্তু ছাবষ্ট্ৰেট বা বিক্ৰিয়াৰ লগতে নিউক্লিওফাইলৰ ওপৰতো নিৰ্ভৰ কৰিব যদিহে আমাৰ কি হয় এলকাইন হেলাইডটো ওৱান ডিগ্ৰী হয় তেতিয়াহ'লে এছ এন টু প্ৰচেছৰ দ্বাৰা হ'ব প্ৰতিস্থাপন বিক্ৰিয়াটো আৰু যদি এলকাইন হেলাইডটো থ্ৰী ডিগ্ৰী হয় তেতিয়াহ'লে আমাৰ এছ এন ওৱান প্ৰক্ৰিয়াৰ দ্বাৰা প্ৰতিস্থাপিত প্ৰতিস্থাপন বিক্ৰিয়াটো হ'ব তো এইখিনিয়ে বেচিকেলি আমাৰ ছাবষ্টিটিউচন ৰিয়েকচনৰ প্ৰচেছ চ' নেক্সট ডে আমি অলপ কি কৰিম আমি ৰিয়েকচনৰ অৰিয়েণ্টেশ্যন মানে ইয়াৰ বান্ধনিবিলাক কেনেকৈ ভাঙে কেনেধৰণৰ নতুন যুগৰ উৎপন্ন হয় এইবিলাক আমি কৰিম আৰু কিছুমান ফেক্টৰ আছে কাৰক আছে সেইবিলাকেও এই এছ এন ওৱান হ'ব নে এছ এন টু হ'ব তাক প্ৰভাৱিত কৰিব চ' আজি ক্লাছটো আমি ইমানতে অন্ত পেলালোঁ চ' কিবা যদি ডাউট থাকে তোমালোকে সুধি ল'বা আৰু আগৰ সময়খিনি দেখাবা যোনে যোনে পাৰা